নমস্কাৰ, মই আজি সতী জয়মতীৰ বিষয়ে ক'ব ওলাইছোঁ। তেওঁ আছিল বীৰাংগনা আহোম ৰমণী। তেওঁ টুংখুঙীয়া ফৈদৰ আহোম কোঁৱৰ গদাপানীৰ সহধৰ্মিনী আছিল। সেই সময়ত লোৰা ৰজাৰ কুশাসনৰ প্ৰকোপত সাধাৰণ প্ৰজাৰ অৱস্থা নোহোৱা হৈছিল। প্ৰকৃততে লোৰা ৰজাক গাদীত বহুৱাই শহুৰেক লালুকখোলা বৰফুকনেহে শাসন কৰিছিল। সেই সময়ত এটা প্ৰথা চলিছিল যে ৰাজপাটত বহিবলৈ কোনো অংগক্ষত হ'ব নালাগিব। সেই নিয়মৰ আওতালৈ বৰফুকনে লোৰা ৰজাক গাদী সুৰক্ষিত হ'বলৈ আহোম কোঁৱৰসকলক ধৰি নি হয় হত্যা কৰিছিল, নহয় অংগক্ষত কৰিছিল। এই কথাৰ উমান পাই জয়মতীয়ে নিজৰ স্বামীক গদাপানীক নগা পাহাৰলৈ পলুৱাই পঠায়। ইফালে ৰজাৰ প্ৰহৰীবিলাকে গদাপানীক বিচাৰি নাপাই জয়মতীকে বন্দী বনাই লৈ যায়। গদাপানীৰ বিষয়ে একো নোকোৱা জয়মতীৰ ওপৰত নিষ্ঠুৰ আৰু নিৰ্মমভাৱে অত্যাচাৰ কৰে। শেষত অত্যাচাৰ সহ্য কৰিব নোৱাৰি জয়মতীয়ে মৃত্যু সাৱটি লয়। কিন্তু মৃত্যুৰ আগতে তেওঁ গদাপানীৰ সংবাদ কাকো প্ৰকাশ নকৰে। জয়মতীৰ মৃত্যুৰ পিছত গদাপানীয়ে লোৰা ৰজাৰ কুশাসনৰ ওৰ পেলায়। জয়মতীয়ে এই ত্যাগ অতুলনীয়। পিছত জয়মতী আৰু গদাপানীৰ বৰপুত্ৰ ৰুদ্ৰসিংহই মাকৰ স্মৃতিত জয়সাগৰ পুখুৰী আৰু জয়দৌল নিৰ্মাণ কৰে। আজিও জয়সাগৰ পুখুৰী আৰু জয়দৌলে জয়মতীৰ সেই ত্যাগৰ নিদৰ্শন দাঙি ধৰিছে। ধন্যবাদ।